খিতিশ দরজাখন বন্ধ কৰি ল ৰাতি দুটা দুটা দুটি অফিচ কোন যায় হেল্ল' হয় স্যার আচ্ছা খাই থাকোতেও কাম খাওঁতেতো শান্তিৰে খাওক এই মই ওলালো এই পালো মামি ৱৰ্ক ফ্ৰম হোম ৱৰ্ক ফ্ৰম হোমটো বাদ দিয়া উইকলি অফ পায় তাকো এবাৰ কোনে কৰিব এনেকুৱা চাকৰি আৰে 24/7 জব মই নোৱাৰো আজি ইয়াত কালি তাত ভাই মোৰতো এটা লাইফ আছে এটা খবৰৰ বাবে ইমান প্ৰত্যাহ্বান ঐ ককাই ভয় নালাগে নেকি হস্তিয়া প্ৰতিটো চিন্তাক পিছত থৈ তেওঁ আপোনাৰ কাষত উপস্থিত হয় সেই সবাতোকৈ ডাঙৰ চিন্তা শক্তিটোৰ বাবে যাক কয় আমাৰ পৰিধি আপোনাৰ শক্তি